নমস্কার বন্ধু বান্ধৱীসকল, লটপিন চেনেলৰ অন্য এটি ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজি আপোনালোকক মই এটা মানে টিপছ দিম বুলি ভাবিছোঁ। মোৰ পাছফালে দেখিছে এইখিনি হ'ল ভুচি, ফলীয়া ভুচি। ধান খুন্দাই খুন্দোৱাৰ পিছত এটা ভুচি ওলায়, সেইটো গাহৰিয়ে খায়, আকৌ পুলিচ ভুচি ওলায়। তাৰ যিটো একেবাৰে পেলনীয়া বা পতান মানে ভুচিটো যিটো মিলৰ পাছফালে ওলায়, এই ভুচিখিনি এই ভুচিখিনিক লৈ আপোনালোকে এটা ব্যৱসায় কৰিব পাৰে। এই ব্যৱসায়টোত মানে আমাৰ অসমীয়া যুৱকসকলে প্ৰায় জড়িত নহয়। কি কাৰণে জড়িত নহয় নাজানো, এইটো এটা বহুত লাভজনক ব্যৱসায়। বেগখিনি চাওক, এই বেগখিনিত আপোনাৰ ফলীয়া ভুচি ভৰোৱা আছে। এনেদৰে আপুনি বেগত ফলীয়া ভুচিখিনি ভৰাই পিনে আপোনালোকে এইটো চালান দিব পাৰিব, ক'লৈ জানেনে, হোটেললৈ। আপোনাৰ যে টাউনৰ ডাঙৰ ডাঙৰ হোটেলবোৰ কিহত চলি থাকে, তেওঁলোকে যে জুই জ্বলায়, অকল গেছত জুই নজ্বলায়, গেছত তেওঁলোকে চাহ পৰঠা বনাব পাৰে, কিন্তু তেওঁলোকে যে জুই জ্বলোৱাত ব্যৱহাৰ কৰে এই ফলীয়া ভুচিবোৰ ব্যৱহাৰ কৰে। তেওঁলোকে এটা বিশেষ ধৰণৰ চৌকা ব্যৱহাৰ কৰিলে এইটো খৰিতকৈ বহুত উপযোগী, কাৰণ ইয়াৰ যিটো জুই জ্বলে নহয়, এই জুইৰ মানে ষ্টিমটো ভাল, মানে এটা লিমিটত জ্বলি থাকে, আৰু মানে ই নুধুৱাই, ধোঁৱা নোলায় আৰু পলিউশ্যন নহয়, আৰু খৰিটো মানুহৰ কটাটো, গছ কটাটো বন্ধই আছে। ই বহুত কম খৰচত হয়, মানে যিসকল যুৱকৰ মানে ইয়াত ইনভেষ্টমেণ্ট খুবেই কম এই ব্যৱসায়টো কৰিবলৈ। যিসকল যুৱকৰ খালী গাড়ী লাগিব, মালটনা গাড়ী লাগিব, আপোনাৰ চাৰিচকাৰ টেম্পু হ'লেও লাগিব বা তিনিচকা হ'লেও, এখন চাৰিচকা টেম্পুত আপোনাৰ এনেকুৱা বেগ 60টামান যায়, কমেও 60টামান যায়। এনেকুৱা আপোনালোকে সকলো গাঁৱতে এনেকুৱা ধান বন্ধা ৰাইচ মিল আছে, সেই ফলীয়া ভুচিবোৰ আপোনালোকে এনেকৈ বেগত ভৰাব পাৰে। এটা ফলীয়া বেগত আপোনালোকে মিলৰ মালিকক 20-25 টকাকৈ দিব লাগিব। আপোনাৰ এইটো হোটেলত গৈ পেনে 70-80 টকাত এটা বেগত পোৱা যায়। তাৰমানে এটা বেগত কমেও আপুনি 30-40 টকা লাভালাভ কৰিব পাৰে। ধৰক আপোনাৰ এখন চাৰিচকাৰ টেম্পুত যদি আপোনাৰ 60 বেগ গ'ল, যদি পাৰ বেগত আপুনি 30 টকাকৈও পালে, তেনেহ'লে কিমান পালে, 1800 টকা পালে। 1800 টকাত আপুনি লেবাৰ খৰচ আৰু গাড়ী মানে তেলৰ খৰচ 800 টকা বাদ দিলেও আপুনি 1000 টকা আপুনি ইনকম কৰিব পাৰে। আৰু এইটো কোনটো সময়ত, আপোনাৰ পুৱা ভাগত গৈ পেনে 8টা বজাৰ আগতে আপুনি আজৰি হৈ যাব পাৰে। যিসকলৰ মানে গাড়ী ইনষ্টলমেণ্ট আছে, এতিয়াও দিবলৈ আছে, তেওঁলোকে যদি পাৰ্ট টাইম হিচাপে কৰোঁ বুলি ভাবে এই কামটো মানে তেওঁলোকে কৰিব পাৰে। কিন্তু কিয় নাজানো আমাৰ এই ব্যৱসায় ক্ষেত্ৰত মানে অসমীয়া যুৱকসকল প্ৰায় পিছ পৰি থকা দেখা যায় বা জড়িত হোৱা দেখা নাযায়। হোটেলতে দিব পাৰিব, এনেকৈ নহয়, আপোনাৰ যদি মিলৰ লগত বেছি কণ্টেক্ট আছে, আপোনালোকে এইটো বাহিৰলৈও পঠিয়াব পাৰিব, ফেক্টৰীলৈও পঠিয়াব পাৰিব। বিভিন্ন ফেক্টৰী আপোনাৰ তেজপুৰ হওক, গুৱাহাটী হওক, অৰুণাচল সেইবোৰলৈ যায়, আৰু তাত এইটো কিলো ছিষ্টেমত বিক্ৰী হয়। এইটো ফেক্টৰীত জুই জ্বলোৱাতে ব্যৱহাৰ কৰে, আৰু কিছু কিছু ক্ষেত্ৰত কিছুমান প্লাইউড, কিছুমান আপোনালোকে প্লাইউডবোৰ চাবহো, প্লাইউডবোৰত মানে ভাঙি চালে মানে ভুচি ওলায়, আপোনাৰ ফেভিকল আঠা দি, তেওঁলোকে আঠা দি বিশেষভাৱে মানে কিছুমান আপোনাৰ ড্ৰেছিং আইনা বা কিছুমান আইনা, আগতে আমি যে এল পি স্কুলত ব্যৱহাৰ কৰোঁ চিলত, সেই চিলতবোৰ আপোনালোকে ভাঙি চাবহো, ফলিবোৰ ভাঙি চাবহো, তাত মানে ভুচি ওলায়, সেইবোৰ এই ভুচিৰ পৰাই বনায় বিশেষ ধৰণৰ। সেইটো কাৰণে মই ইমানখিনি ভুচি দেখা পাই মই ভাবিলোঁ আপোনালোকক এটা ভিডিঅ' বনাই দিওঁ। ভিডিঅ' বনাই পিনে আপোনালোকক এই কথাটো জনাই দিওঁ, আপোনালোকো এটা মানে ব্যৱসায়ৰ পথ বাছি লওক বা আপোনালোকো এটা ইনকমৰ পথ বাছি লওক। আৰু আপোনালোকে ভাবোঁ এই ভিডিঅ'টোৰ পৰা আপোনালোকে অকণমান লাভালাভ হ'ব, যিসকলে ব্যৱসায় কৰিম বুলি ভাবে। যদি ভিডিঅ'টো চাই ভাল পালে লাইক আৰু শ্বেয়াৰ কৰি দিব, আৰু নতুনসকলে ছাবস্ক্ৰাইব কৰি দিব বুলি আশা ৰাখিলোঁ। ধন্যবাদ।